লামডিং আৰক্ষী থানাৰ অন্তৰ্গত নৌখুটি আৰক্ষীৰ অভিযানত জব্দ 1 কেজি 300 গ্ৰাম গাঁজা। জোহাই জিলাৰ লামডিং আৰক্ষী থানাৰ অন্তৰ্গত নৌখুটি আৰক্ষীৰ তৎপৰত কুকুৰা ব্যৱসায়ী ফকৰুল ইছলামৰ ঘৰত গাঁজা ৰখা আছে বুলি গোপন সূত্ৰ অনুসৰি খবৰ পাই আৰক্ষী অভিযানকাৰী দলে অভিযান কৰি 1 কেজি 300 গ্ৰাম গাঁজা জব্দ কৰিবলৈ সক্ষম হয়। লগতে অভিযানকাৰী দলটোৱে গাজাৰ লগতে গাজা সৰবৰাহকাৰী ফকৰুল ইছলামৰ কৰায়ত্ব কৰিবলৈ সক্ষম হয়। আৰক্ষী কৰায়ত্ব কৰাৰ পিছত লামডিং আৰক্ষী থানালৈ লৈ আহে। কেচ নম্বৰ 50/2021 আণ্ডাৰ ছেকশ্যন 20B NDPS এটচেট্ৰা। যি সময়ত সমগ্ৰ কাৰ্যত কৰোণা মহামাৰী সন্ত্ৰাস মানুহক চিন্তিত কৰি আছে, ঠিক সেই সময়ত বিভিন্ন ধৰণৰ অসামাজিক কাৰ্যও দেখিবলৈ পোৱা গৈ আছে। নৱপ্ৰজন্মৰ কি গতি কৰি আছে এয়া চিন্তনীয় বিষয়। আৰক্ষী তৎপৰত সঁচাকৈ প্ৰশংসনীয়। মই এটা খবৰ পালে কি আমাৰ কোনোবা মুৰ্গী ফাৰ্মৰ দোকান, কি নাম আপোনাৰ, ফকৰুল ইছলাম মুৰ্গী বইলাৰ দোকান কৰে, তেওঁ ঘৰত গাঁজা আছে। বেষ্ট অন দি চেক্ৰেট ইনফৰ্মেশ্যন তেওঁ মুভ কৰিলে, তেওঁ নিজৰ পাৰ্টিলৈ মুভ কৰাৰ পিছত তেওঁ গম পালে 1 কেজি 300 গ্ৰাম গাঁজা ধৰিলে। গাঁজা ধৰিব তেওঁকে কৰায়ত্ব কৰা হ'ল। কৰায়ত্ব কৰি আমাকে আইচি নকুটিয়ে ইয়াত আনি দিলে লামডিং থানা। এটা কেছ আমি ল'লোঁ, কেছ ৰেজিষ্টাৰ কৰিলোঁ, কেছ নম্বৰ 50 লামডিং থানা, কেছ নম্বৰ 50/2021 আণ্ডাৰ ছেকশ্যন 20B NDPS। আৰু তেওঁকে এতিয়ালৈকে বিহিত ব্যৱস্থা আমি কৰিছোঁ, চি চি কৰি কালি আমি জেল হৈছোঁ তেওঁক। 1 কেজি 300 গ্ৰাম। কৰোণা মহামাৰীৰ সময়ত এই কাৰ্ফিউ টাইমত সান্ধ্য আইন জাৰি কৰা হৈছে। তেওঁ সময়ত কিছুমান তেওঁ অলপ অসাধু ব্যৱসায় কৰি গাঁজা বিক্ৰী কৰি আছে। ছাৰ, আগতে এনেকুৱা ঘটনা হৈছে, তথাপিও এনেকুৱা ঘটনা ঘটি আছে, এই বিষয়ত আপুনি কি কওক? না, আগততো মোৰ অহাৰ পিছততো কোনো ঘটনা এনেকুৱা ঘটা নাই। কিন্তু এই নখুটি এৰিয়া এলেকা অঞ্চলত কিছুমান মুছলিম মানুহ লোক আছে, তেওঁলোক এইবিলাক ব্যৱসায় কৰি থাকে নি সঠিক আমি ক'ব নোৱাৰোঁ। তথাপি আমি যে আজি কৰায়ত্ব কৰিছোঁ তেতিয়া আমি গম পাইছোঁ। আমি পদক্ষেপ কৰি তেওঁ ৰেজিষ্টাৰ, আমি এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ, কেছ আমাৰ লামডিং থানা, কেছ নম্বৰ 50/2021 আণ্ডাৰ ছেকশ্যন। এক কেজি 300 গ্ৰাম গাঁজা মূল্য আনুমানিক কিমান হ'ব? আৰু আনুমানিক 50,000 টকা হ'ব। আসামী নাম কি? ফখরুল ইসলাম। ঘর তো নখুটি মৌজাদার গাঁও, 1 নম্বৰ মৌজাদার গাঁও। স্যার কি কব, যেহেতু এনেকুৱা ব্যৱসায়ৰ লগত জড়িত থকা মানুহবোৰে তো নৱপ্ৰজন্মক তো ধ্বংসৰ ফালে লৈ গৈ আছে, তো আপুনি কি কব সমাজৰ? নিশ্চয় এনেকুৱা মানুহ যদি অসাধু ব্যৱসায় কৰে তো আমাৰ নৱপ্ৰজন্ম তো ধ্বংস হৈ আছে। গৈ তেওঁলোক গাঁজা ব্যৱহাৰ কৰিব, গাঁজা খাব, অমুক কৰিব, তাৰ কাৰণে আমি বিশ্ব বছৰলৈ কেছ লৈ মোকদ্দমা লৈ আমি তেওঁলোকক। এইটো ঘটনাৰ পিছত আপোনালোকে কিমান তৎপৰতা অৱস্থাত, কিমান কি কৰিব? এই ঘটনা হোৱাৰ পিছত আমি আৰক্ষীয়ে বিশেষভাৱে তৎপৰতা গ্ৰহণ কৰিছোঁ, আৰু যাৰ কাৰণে আমি ধৃত কৰিছোঁ তেওঁ।